বেটাক দেখিছেনে কি কৰি আছে মানে সি গৰম কিমান আৰু তাৰ ওপৰত তাক পিন্ধিব লাগে জেকেট আৰু সি ইয়াত কৰি আছে আৰু আপোনালোকক মই এটা বস্তু দেখুৱাবলৈ লৈছোঁ গৰম গৰম বুলি থাকিলে জানো হ'ব কাৰণ খাব লাগিব বনাব লাগিব যিহেতু সেইকাৰণে আপোনালোকক মই দেখুৱাম বুলি ভাবিছো আৰু মই এতিয়া সন্ধিয়া খাবৰ কাৰণে কি বনাবলৈ লৈছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকোঁ এয়া হৈছে পিঠাগুড়ি কাৰণ আটাৰ নিচিনাকে মই ধুনীয়াকৈ সচি লৈছোঁ কাৰণ এয়া হৈছে ভজা পিঠাগুড়ি কুহুমীয়া গৰম পানী দি সচি লোৱা হৈছে আৰু এয়া নাৰিকল নাৰিকল ভাজি পেলাই মই ধুনীয়াকৈ ফ্ৰিজৰ ভিতৰত ভৰাই থৈ দিছিলোঁ কাৰণ বহুত গৰম সেইটো কাৰণে মই ফ্ৰিজত ভৰাই থৈ দিছোঁ ৰাতিপুৱাতে আৰু এতিয়া মই শ্লাইড বাতি এটাত অকণমান পানী লৈছোঁ আৰু এখন কাঁহী লৈছোঁ আৰু মই কেনেকৈ ইয়াৰ পৰা পিঠা বনাম এই মই বনাবলৈ লৈছোঁ ভাপত দিয়া পিঠা গতিকে আপোনালোকৰ সম্পূৰ্ণ ভিডিঅ'টো স্কিপ নকৰাকৈ চাব তেতিয়াহে গম পাব কাৰণ মই এতিয়া পিঠাখিনি বনাই আছোঁ কাৰণ সন্ধিয়াৰ কাৰণে সেইকাৰণে আপোনালোকক অকণমান শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত গতিকে আপোনালোকে চাওক ভাপত দিয়া পিঠা আপোনালোক চবৰে বনোৱা পদ্ধতিবিলাক বেলেগ বেলেগ আৰু মূৰো বেলেগ আৰু গৰমত থাকিব পৰা নাই সেইটো কাৰণে ফেনৰ তলত এনেকৈ লৈ লৈছোঁ কাৰণ সদায় বিস্কুট খাই আমনি লাগে যিহেতু আমি গাঁৱলীয়া মানুহে কেনে পিঠা দুটামান বনাই খাওঁ বুলিকে এনেকৈ বনাবলৈ ললোঁ আৰু যিহেতু ঘৰত গৈছিলোঁ নাৰিকল আনিছিলোঁ সেইটো কাৰণে আৰু আপোনালোকক মই সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাব নোৱাৰিম কাৰণ ভিডিঅ' কৰিব সময়ত মোবাইলটো ঘলৈ এতিয়া বৰ্তমান মানুহ নাই ঘৰত সেইকাৰণে মই সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাব নোৱাৰিম আৰু আপোনালোকে এনেকৈ পিঠা বনাই খাবচোন এইটো পেটৰ অসুবিধা একেবাৰে নকৰে এই পিঠাটো খালে মানে ভাপত দিয়া পিঠা হয় গতিকে অন্য পিঠাতকৈ বহুতেই টেষ্টি হয় খাবলৈও ভাল লাগে আৰু ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলোঁ আৰু ইমানেই ভা আছিলে ভিডিঅ'টো চাবচোন আপোনালোকে ভাল লাগিলে ক'ব দেই কেনেকুৱা হৈছে মোৰ পিঠাকেইটা আপোনালোকক একেবাৰে খোৱালৈকে দেখুৱাবলৈ নোৱাৰিম বৰ্তমান এই পিঠাকেইটা হৈ গ'ল এতিয়া মই বনাওঁগৈ আপোনালোকক দেখুৱাই দিছোঁ চাব পিঠাটো কেনেকুৱা লাগিছে মোৰ কিন্তু বহুতেই ভাল লাগে এনেকৈ পিঠা বনাই আৰু ফলচ এটাত ইমানখিনিমান পানী লৈছোঁ আৰু মই ইয়াৰ পানী উতলা গৰম পানী দেই মই এতিয়া ডেক্সিত বঢ়াই দিম তাৰ ওপৰত মই কি কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব যিহেতু আন্ধাৰ হৈ আছে অলপ আৰু বিশেষকৈ এটা অসুবিধা হৈ আছে কাৰণ মোবাইলটো ধৰি দিবলৈ বৰ্তমান এতিয়া মানুহ নাইকিয়া এনেকৈ কৰি মোক খৰাহিটোৰ ওপৰত দি দিলোঁ আৰু ঢাকনা মাৰি দিম এতিয়া তাৰপিছত আপোনালোকক মই খুৱাই আছোঁ ভাপত দিয়া পিঠা কেনেকৈ বনাই ইয়াৰ ভিতৰত নাৰিকল আছে দেই যিহেতু ৰাতি বনাই আছোঁ সেইটো কাৰণে অকণমান আন্ধাৰ হৈ আছে কাৰণ এতিয়া ৰাতিও হোৱা নাই পাঁচটা বাজিছে